টাইমিটো দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ লৈ আহিছো। পুনৰ বৃদ্ধি কৰা হৈছে ৰন্ধন গেছৰ মূল্য। একেটা মাহতে তিনিবাৰকৈ বৃদ্ধি হৈছে ৰন্ধন গেছৰ মূল্য। এবাৰ 25 টকালৈ বৃদ্ধি কৰা হৈছে ৰিফিল চিলিণ্ডাৰৰ মূল্য। এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আমি দৰ্শক লগ দি আছো। পুনৰ বৃদ্ধি পাইছে গেছ চিলিণ্ডাৰৰ মূল্য। 25 টকালৈ বৃদ্ধি পাইছে ৰিফিল চিলিণ্ডাৰৰ মূল্য। একেটা মাহতে তিনিবাৰকৈ বৃদ্ধি কৰা হৈছে ৰিফিল চিলিণ্ডাৰৰ মূল্য। মূল্য বৃদ্ধিয়ে বাৰুকৈ কুঙা কৰিছে সৰ্বসাধাৰণ। পুনৰ জনাইছো, পুনৰ বৃদ্ধি কৰা হৈছে গেছ চিলিণ্ডাৰৰ মূল্য। 818ৰ পৰা 883 টকা হলগৈ ৰিফিল চিলিণ্ডাৰৰ মূল্য। জিলা বিশেষে তাৰতম্য ঘটিল ৰিফিল চিলিণ্ডাৰৰ মূল্য। কৰিমগঞ্জ আৰু কাছাৰত এটা ৰিফিল চিলিণ্ডাৰৰ মূল্য 1000 টকা। এই মুহূৰ্তত আমি দৰ্শকক দি আছো এই গুৰুত্বপূৰ্ণ খবৰটো। পুনৰ বৃদ্ধি কৰা হৈছে গেছ চিলিণ্ডাৰৰ মূল্য। 25 টকালৈ বৃদ্ধি কৰা হৈছে। একেটা মাহতে তিনিবাৰকৈ বৃদ্ধি পাইছে ৰিফিল চিলিণ্ডাৰৰ মূল্য। প্ৰথমে 50 টকা, দ্বিতীয়বাৰ পুনৰ 50 টকা বৃদ্ধি কৰা হৈছিল আৰু এইবাৰ 25 টকালৈ বৃদ্ধি কৰা হৈছে। এক প্ৰকাৰ মূল্য বৃদ্ধিয়ে বাৰুকৈ এতিয়া ৰাম টাঙোন সোধাইছে সৰ্বসাধাৰণ। আৰু এনেধৰণৰ মূল্য বৃদ্ধিৰ প্ৰভাৱে এতিয়া বাৰুকৈ এতিয়া কুঙা কৰিছে সৰ্বসাধাৰণক। যথেষ্ট এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এইসমূহ চিলিণ্ডাৰ এতিয়া একাংশ ব্যৱসায়ীয়ে কলা বজাৰত বিক্ৰী কৰিছে অধিক দামত। এই মুহূৰ্তত আমি দৰ্শকক দি আছো এই গুৰুত্বপূৰ্ণ খবৰটো। 25 টকালৈ বৃদ্ধি কৰা হৈছে ৰিফিল চিলিণ্ডাৰৰ মূল্য। একেটা মাহতে তিনিবাৰকৈ বৃদ্ধি কৰা হৈছে ৰিফিল চিলিণ্ডাৰৰ মূল্য। 818ৰ পৰা 883 টকা হলগৈ এই চিলিণ্ডাৰৰ মূল্য। জিলা বিশেষে তাৰতম্য ঘটিল চিলিণ্ডাৰৰ মূল্য। কৰিমগঞ্জ আৰু কাছাৰত এটা ৰিফিল চিলিণ্ডাৰৰ বৰ্তমান সময়ত মূল্য হৈছে 1000 টকা। আমি দৰ্শকক দি আছো এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ। যি সময়ত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে বাৰুকৈ আচলতে জুৰুলা কৰিছিল আৰু তেনে সময়ত পুনৰ ৰন্ধন গেছৰ মূল্য বৃদ্ধি হৈছে। একেটা মাহত তিনিবাৰকৈ বৃদ্ধি কৰা হৈছে। প্ৰথমে 50 টকা, তাৰপাছত দ্বিতীয়বাৰ পুনৰ 50 টকা আৰু এইবাৰ 25 টকালৈ বৃদ্ধি কৰা হৈছে। জনতাৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। জিলা বিশেষে তাৰতম্য ঘটিব পাৰে এই চিলিণ্ডাৰৰ মূল্য। কৰিমগঞ্জ আৰু কাছাৰত এটা ৰিফিল চিলিণ্ডাৰৰ মূল্য হৈছে বৰ্তমান সময়ত 1000 টকা। 818ৰ পৰা 883 টকা হলগৈ ৰিফিল চিলিণ্ডাৰৰ মূল্য। জিলা বিশেষে তাৰতম্য ঘটিছে এই চিলিণ্ডাৰৰ মূল্য। আৰু এই মুহূৰ্তত আমি দৰ্শকক জনাই আছো 25 টকালৈ বৃদ্ধি কৰা হৈছে ৰিফিল চিলিণ্ডাৰৰ মূল্য। পুনৰ জনতাৰ মূৰত ৰাম টাঙোন সোধাইছে মোদী চৰকাৰে।